পশ্চিম গুৱাহাটী সমষ্টিৰ ৰাণীৰ ভাল্লাকাৰীপাৰাৰ ৰাজপথত উত্তাল প্ৰতিবাদ। বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ বিৰুদ্ধে উজাৰিলে ক্ষোভ। অৰুণোদয় আঁচনিৰ নামত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি। বঞ্চিত অঞ্চলটোৰ প্ৰায় ডেৰ লক্ষাধিক পৰিয়াল, পঞ্চায়তৰ সভাপতি, পঞ্চায়ত সদস্যৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। দুখীয়াক বঞ্চিত কৰি ধনীক চৰকাৰী ঘৰ দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। কিন্তু এতিয়া আমি দেখিছোঁ যে ফুল ওৱা যাৰ ঘৰ আছে সিহঁতে পাইছে, আগতেও পাইছে, এতিয়াও পাইছে। কিন্তু যিবিলাকে চালি এখনত আছে, এতিয়া বতৰ বৰষুণৰ দিন আহিছে, তেখেতসকলে ল'ৰা ছোৱালী লৈ পেলাই বেলেগৰ ঘৰত থাকিব যাবলগা হয়, তেখেতসকলে কিন্তু ঘৰবিলাক পোৱা নাই। গতিকে এইটো আচলতে উচিত মানে তদন্ত কৰি পেলাই আমাক মানে হেৰি কৰাটো মানে ভাল দেখোঁ আৰু। হয়, এই এই ধৰণৰ গাফিলতি কাই কৰা যেন লাগিছে? এইটো গাফিলতি পঞ্চায়তে কৰিছে, পঞ্চায়তে কৰিছে। এইটো মানে ভিতৰুৱাকৈ চলিছে, কিন্তু কথা হ'ল কি প্ৰমাণ একো নাই। কিন্তু কথা হ'ল কি এজন মানে গৈছে যে মানে এজন গৈছিলে, যাওঁতে মানে কৈছে যে পইচা দিয়া যদি দিব পৰা যাব, আৰু পইচা নহ'লে নোৱাৰি। সচিবে নহয়, এইটো মেম্বাৰে কৈছে। কি নাম মেম্বাৰত? নয়নমণি। মানে চৰকাৰে যিখিনি অনুদান দুখীয়াৰ কাৰণে দিছে, সেইবোৰ মানে ধনৰ বিনিময়তে আচলতে লেনদেন হৈছে, ঠিক তেনেকুৱা যেন লাগিছে। বস্তুৰ দাম ইমান বাঢ়িছে, মানে যিখিনি পইচা পায় 400 টকা মাত্ৰ পায়। পঞ্চায়তখনৰ নাম কি বুলি ক'লে? দক্ষিণ বলাগাম গাঁও পঞ্চায়ত। ঘৰ মানে কি ঘৰ? চৰকাৰী ঘৰ পোৱা নাই? নাই পোৱা। ঘৰ বতাহত ভাঙি গৈছে, যিগৈ আমাৰ ঘৰে দিয়া নাই। কিমান ঘৰ মানুহ আছে ইয়াতে মানে নোপোৱাকৈ? এখন গাঁওখনৰ নাম কি? সমষ্টি কি পৰে আপোনালোকৰ? ব্যুৰো ৰিপোর্ট, বার্তায়নী।